তিনটা কথা মই আপোনালোকক কম এইবাৰৰ বাজেটৰ বিষয়ে। আমাৰ চৰকাৰে এবাৰ বাজেটত তিনটা নতুন ঘোষণা কৰিছে। আমাৰ যিমান আত্মসহায়ক গোট আছে, মহিলাসকল আছে, আগতে আমি গ্ৰুপত আমি টকা পাইছিলোঁ, এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে যিমান মহিলা আছে সকলো মহিলাৰ বেংক একাউণ্টত আমি ব্যক্তিগতভাৱে 10,000 কৈ টকা দিয়াৰ ব্যৱস্থা কৰিম। ইয়াৰ লগে লগে এই বছৰ আমি অৰুণোদয় আঁচনি মাহিলী 1400 টকালৈকে বৃদ্ধি কৰিম। তৃতীয়তে আমাৰ যিমান ডেকা ল'ৰা আছে, এই ডেকা ল'ৰাৰ 2,00,000 ডেকা ল'ৰাক আমি আত্মসংস্থাপনৰ কাৰণে 2,00,000 টকাকৈ বেংকৰ পৰা কোনো মৰ্গেজ নোহোৱাকৈ আমি অনুদান দিয়াৰ ব্যৱস্থা কৰিম। আৰু তাৰ লাগে লাগে আমি যিমান কাম কৰি আছোঁ তাৰ লগত লগ লগাই অহা 11 মে' তাৰিখে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই গুৱাহাটীত 50,000 যুৱক যুৱতীক চৰকাৰী নিযুক্তি পত্ৰ প্ৰদান কৰিব। এই কামবিলাক আজি আমি কৰি আছোঁ। এই কামবিলাক আমি কাৰ কাৰণে কৰিব পাৰিছোঁ? বিজেপিৰ চৰকাৰৰ কাৰণে, বিজেপি দলৰ কাৰণে। বিজেপি দল আমি যিমানেই শক্তিশালী কৰিম, আমাৰ অসম ইমানে আগুৱাই যাব, ভাৰতবৰ্ষ আগুৱাই যাব। আৰু তাৰ বাবে গুৱাহাটীত যেনেকৈ আমি বিজেপিৰ এটা ডাঙৰ কাৰ্যালয় নিৰ্মাণ কৰিছিলোঁ, আজি আমি ডিব্ৰুগড়তো উজনি অসমৰ হেডকোৱাৰ্টাৰ হিচাপে বিজেপিৰ এটা বৃহৎ কাৰ্যালয় আমি নিৰ্মাণ কৰাৰ দিশত আগবাঢ়িছোঁ। কেন্দ্ৰীয় গৃহমন্ত্ৰী, আমাৰ সকলোৰে প্ৰেৰণাৰ প্ৰতীক অমিত শ্বাহ ডাঙৰীয়াই অলপ সময়ৰ পিছতে আধাৰশিলা স্থাপন কৰিব আৰু তেখেতৰ ভাষণ আমি সকলোৱে শুনিম। তাৰ পিছত দুগুণ উৎসাহেৰে আমি নিজ নিজ ঘৰলৈ উভতি যাম। আজি আপোনালোকে জানে কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়া যোৱাকালি চাইনাৰ একেবাৰে বৰ্ডাৰত তেখেত উপস্থিত আছিল। দেশৰ কোনো গৃহমন্ত্ৰী চাইনাৰ সীমান্তত গৈ আজিলৈকে ৰাতি থকা নাছিল। আৰু যোৱাকালি গৃহমন্ত্ৰী ডাঙৰীয়াই কৈছে যে যিমানেই ডাঙৰ দেশ নহওক কিয়, ভাৰতে বেজিৰ আগৰ সন্মান মাতিও কোনো ৰাষ্ট্ৰক এৰি নিদিয়ে। এক ডাঙৰ সিদ্ধান্ত লৈ এটা ডাঙৰ দিন অতিবাহিত কৰি তেখেত আজি আমাৰ মাজত উপস্থিত হৈছে। মে ভাৰত চৰকাৰ কা গৃহমন্ত্ৰী অমিত শ্বাহ জীকো আসাম কা ধৰতি মে আদৰ সম্ভাষণ জাতাতা হু। মে আপকো বতানা চাহতা হু কি হামাৰা বিজেপি অভি জিলা পৰ্যায় মে 22 কাৰ্যালয় হাম লোক নিৰ্মাণ কৰ চুকা হু। 7 কাৰ্যালয় নিৰ্মাণ হোনে কা সাথ সাথ পুৰা জিলা পৰ্যায় কা কাৰ্যালয় কা নিৰ্মাণ কা কাম সমাপ্ত হো যায়গা। 200 মণ্ডল কাৰ্যালয় কা নিৰ্মাণ কা কাম চল ৰহা হে আৰু লোকসভা চুনাও কা পহলে 200 মণ্ডল কাৰ্যালয় ভি হাম লোক নিৰ্মাণ কৰকে আগে জানে কা ভি প্ৰয়াস কৰুঙ্গা। আজ ডিব্ৰুগড় মে সাৰে আপাৰ আসাম কা জোনেল হেডকোয়ার্টার কা হিসাব সে আপকা কর কমল সে ইয়ে কার্যালয় কা আধারশিলা হোগা আর 18 মহিনা কা অন্দর হাম লোক ইয়ে বড়া কার্যালয় নির্মাণ করকে হামারা কার্যকর্তা লোগো কো হাম লোক ইয়ে কার্যালয় ভেট দুঙ্গা।